তুমি তোমাৰ মনত চলি থকা প্ৰশ্নবোৰৰ উত্তৰ পালানে? হয়, পালো। তেনেহলে তুমি কি সিদ্ধান্ত ললা? আজি নহয়, মই বহুদিনৰ পৰা ভিতৰে ভিতৰে জ্বলি আছো। জ্বলি আছ? কিন্তু কিহৰ বাবে? তইতো ইয়াত বহুত দিনৰ পৰা নাছিলি, তেনেহলে কাৰ ওপৰত জ্বলি? তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।